অসমৰ ভিতৰত এখন বহু পুৰণি এখন জিলা কাৰাগাৰ, প্ৰায় 142 বছৰ পুৰণি জিলা কাৰাগাৰ। এয়া হৈছে করিমগঞ্জ জিলা কাৰাগাৰ। আমি দেখিবলৈ পাইছোঁ ইয়াতে করিমগঞ্জ জিলা কাৰাগাৰৰ এই অৱস্থা। এয়া কিন্তু 1882 চনত স্থাপিত হৈছিল ব্ৰিটিছ আমলত, আৰু বৰ্তমানে কিন্তু ইয়াতে যে নতুন বিল্ডিঙৰ কাম চলি আছে, পুৰণি বিল্ডিঙৰ এটা অস্তিত্ব এতিয়াও আমি দেখিবলৈ পাইছোঁ। আটাইতকৈ ডাঙৰ কথা হৈছে যেন এইখন যে জিলা কাৰাগাৰ, ইয়াতে অভাৰ ক্ৰাউডেড হৈ পৰিছে। অৰ্থাৎ ইয়াতে 187 জন থকাৰ কথা প্ৰিজনাৰ, কিন্তু ইয়াতে দেখা গৈছে যেন দ্বিগুণ নহয় তিনিগুণ ইয়াতে বৃদ্ধি পাইছে ইয়াত প্ৰিজনাৰৰ সংখ্যা। 187ৰ পৰিৱৰ্তে 646গৰাকী প্ৰিজনাৰ ৰখা হৈছে বাধ্য হৈ, কিয়নো করিমগঞ্জত যেহেতু দেখা গৈছে যেন বিভিন্ন সময় যে ড্ৰাগছৰ যে বেহা, আচলতে ইয়াতে যে বুজন পৰিমাণৰ ড্ৰাগছ করিমগঞ্জ জিলাত জব্দ হয়, আৰু বহু ব্যৱসায়ী ইয়াতে আটক হৈছে, লগতে যে সৰবৰাহকাৰী আটক হৈছে, যাৰ বাবে কিন্তু যেন করিমগঞ্জ জিলা কাৰাগাৰৰ যে পপুলেশ্যন ইয়াৰ মাত্ৰাতিৰিক্তভাৱে বৃদ্ধি পাইছে। আৰু দেখা গৈছে যেন ইয়াতে প্ৰায় আটাৰ ওপৰত কিন্তু NDPS এক্টত ইয়াতে যি কয়দীসকল আছে তেওঁলোকে প্ৰায় 339গৰাকী NDPS গোচৰত ইয়াতে অভিযুক্ত হৈ এইখন করিমগঞ্জ জিলা কাৰাগাৰত আছে। আৰু ইয়াৰ মাজত কিন্তু দেখা যায় যে 339গৰাকীৰ মাজত 23গৰাকী মহিলা কনভিক্টেড আছে। আৰু ইয়াতে যেন যদি কোৱা যায় যেন যি 646গৰাকী যি সৰ্বমুঠ যে প্ৰিজনাৰ আছে, ইয়াৰ মাজত 48গৰাকী মহিলা আছে। আৰু এই মহিলা 48গৰাকী মহিলাৰ লগত কিন্তু 4গৰাকী কেঁচুৱাও আছে। এইখন জেলতেই জন্ম হৈছে, কনভিক্টেড অৱস্থাত জন্ম হৈছে। আৰু ইয়াতে কিন্তু যদি দেখা যায় বিদেশী যেন কয়েদী, বিদেশী কয়েদী ক'লে কিন্তু 18গৰাকী বিদেশী কয়েদী আছে। গতিকে আচলতে যেন এই যে মাৰাত্মক যে পপুলেশ্যন যি 187ৰ ঠাইত ইয়াতে যেন হ'ব, যি দেখা গৈছে যেন 646গৰাকী ইয়াতে প্ৰিজনাৰ ৰখা হৈছে, ইয়াৰ লৈ কিন্তু এটা যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। কিন্তু জেল কৰ্তৃপক্ষ বাধ্য, তেওঁলোকে আচলতে এই যে পৰিস্থিতি, এই পৰিস্থিতিৰ কাৰণে তেওঁলোক আচলতে বাধ্য এনেদৰে তেওঁলোকে সামলিব লাগে। আৰু যি কয়দীসকলৰ ক্ষেত্ৰতো বহু অসুবিধা হৈ আছে। আমি যিমানখিনি শুনিব পাৰিছোঁ যেন ৰাতি শুবলৈ তেওঁলোকৰ বিৰাট কষ্ট হয়, কাৰণ এটা কথা স্বাভাৱিক, যিখিনি ঠাইত 187জন থাকিব লাগে, ইয়াতে যদি 646গৰাকী থাকে তেনেহ'লে কি অৱস্থা হ'ব পাৰে। গতিকে এইখন কাৰাগাৰৰ যে নতুন যে বিল্ডিং, আমি পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম যেন ইয়াতে যে নতুন এখন যে বিল্ডিং হৈ আছে, এই বিল্ডিং কিন্তু প্ৰায় 4 বছৰ ধৰি কাম চলি আছে, কিন্তু আজিলৈকে সম্পূৰ্ণ হৈ উঠা নাই। আৰু এনে অৱস্থাত কিন্তু হিমচিম খাব লগা হৈছে জেল কৰ্তৃপক্ষক। দিনে দিনে যেন কয়দীৰ সংখ্যা, যিহেতু এফালে অপৰাধ বৃদ্ধি হৈছে, লগতে কিন্তু কয়দীৰ সংখ্যা বৃদ্ধি হৈ আছে, আৰু ইয়াকে লৈ জেল কৰ্তৃপক্ষই হিমচিম খাব লগা হৈছে। আৰু যেন প্ৰতিদিনে বৃদ্ধি পাই আছে কয়দীৰ সংখ্যা, কিছুমান যে কয়দীক স্থানান্তৰিত কৰা হৈছিলে কিছুদিন পূৰ্বে শিলচৰ কাৰাগাৰলৈ। আৰু যদি দেখা যায় যেন বৰাক উপত্যকাৰ যি শিলচৰ কাৰাগাৰ বা হাইলাকান্দি কাৰাগাৰ করিমগঞ্জ বাদ দিলে, এই দুটা কাৰাগাৰতে কিন্তু আমি যিমানখিনি জানিব পাৰিছোঁ অভাৰলোড আছে। গতিকে তেওঁলোকক এই মুহূৰ্তত স্থানান্তৰিত কৰাৰ কিন্তু কোনো সম্ভাৱনা নাই। গতিকে এনেদৰে যেন এটা অভাৰ ক্ৰাউডেড লৈ কিন্তু চলিব লগা হৈছে, যেটা যিয়ে লৈ কিন্তু যেন আদালত কৰ্তৃপক্ষই কিন্তু হিমচিম খাব লগা হৈছে বুলি ক'ব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।